জয়হিন এডিআ টু থাউজেণ্ড টুৱেণ্টি টুৰ ফিফ ছেটটো আমি ডিছকাছ কৰি আছিলোঁ এতিয়া চাওক টুৱেণ্টি ওৱান নম্বৰ কুৱেশ্যন কিয় আহিছিল নিম্নলিখিতসমূহৰ কোনে ডিন্ ই ইলাহিৰ প্ৰৱৰ্তন কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আকবৰ ডিন্ ই ইলাহী এটা ছেট অফ মানে এটা ফেট হয় ছেট অফ বিলিফ সেইটো আকবৰে প্ৰচলন কৰিছিল নিম্নলিখিতসমূহৰ কোনটো কেন্দ্ৰীয় শাসিত অঞ্চল নহয় কেন্দ্ৰীয় শাসিত অঞ্চল কোনটো নহয় প্ৰশ্ন আহিছে ইয়াতে অপশ্যন দিয়া আছে পুডুচেৰী লাডাখ কোদাইকানাল আৰু চণ্ডীগড় শুদ্ধ উত্তৰ ইয়াতে হ'ব কোদাইকানাল কোদাইকানাল আছে তামিলনাডুত বাকী এই গোটেইকেইখন কেন্দ্ৰীয় শাসিত অঞ্চল হয় কেন্দ্ৰীয় শাসিত অঞ্চল কেইখন আছে আমাৰ আঠখন আছে আঠখন আৰু ষ্টেটকেইখন আছে আমাৰ আঠাইছখন আঠাইছখন আছে নেক্সট হুইচ অফ দ্য ফলয়িং ইজ নেক্সট আছে কোন দুই শক্তিৰ মাজত ইয়ান ডাবু সন্ধি স্বাক্ষৰিত হৈছিল ইয়ান দাবু সন্ধি এখন ইম্পৰ্টেণ্ট সন্ধি হয় আমাৰ অসমৰ কাৰণে তাতে কি কি আছে সেইটোও আহে ইয়ান ডাবি সন্ধিখনত ভিতৰৰ পৰাও প্ৰশ্ন আহে ইয়ি পি সন্ধি স্বাক্ষৰিত হৈছিল ব্ৰিটিছ আৰু ব্ৰহ্মদেশৰ মাজত নেক্সট সংস্কৃত নাট অভিজ্ঞান শকুন্তলমৰ ৰচয়িতা কোন আছিল অভিজ্ঞানম শকুন্তলম কালিদাসে ৰচনা কৰিছিল আৰু সেইটোৰ কাৰণে কালিদাস বিখ্যাত হৈ গৈছিল সেই সেইখন ৰচনাৰ কাৰণে নেক্সট বাৰ্ষিক জোনবিল মেলাৰ বিশেষ বৈশিষ্ট হৈছে বাৰ্ষিক জোনবিল মেলাৰ বিশেষ বৈশিষ্ট্য হৈছে বিনিময় প্ৰথা বাৰ্টাৰ চিষ্টেম তাত থাকে সলনি কৰি ল'ব পাৰি আপুনি যদি পাণ লৈ গৈছে পাণ লৈ গৈ আপুনি জালুক আনিব পাৰিব তাৰমানে তেনেকুৱা বাৰ্টাৰ চিষ্টেমটো এতিয়াও বঢ়িয়াকে প্ৰচলন আছে আগৰ দিনৰ নিচিনা অসমৰ ৰাজ্যিক পক্ষী হৈছে অসমৰ ৰাজ্যিক পক্ষী হৈছে দেওহা নেক্সট উমানন্দ মন্দিৰ কোন পাহাৰত অৱস্থিত শুদ্ধ উত্তৰ কি হ'ব ভস্মাচল পাহাৰ অস্ত্ৰোপচাৰৰ পিতৃ বুলি জনাজাত প্ৰাচীন ভাৰতীয় চিকিৎসক কোন আছিল ইয়াৰ শুদ্ধ উত্তৰ হ'ব শুশ্ৰুত শুশ্ৰুতক কোৱা হয় অস্ত্ৰোপচাৰৰ পিতৃ মহান চাৰ্জন এজন আছিলে তেওঁ সেই সময়তে ভাৰতীয় সংবিধানত কিমান সংখ্যক অনুসূচী আছে ভাৰতীয় সংবিধানত অনুসূচী আছে বাৰটা নেক্সট কোন ৰাজ্যৰ ৰাজ্যিক ফুল হৈছে কপৌফুল কপৌফুল আমাৰ অসমৰো ৰাজ্যিক ফুল হয় আৰু লগতে অৰুণাচল প্ৰদেশৰো হয় গতিকে শুদ্ধ উত্তৰ কি হ'ব অৰুণাচল প্ৰদেশ যি দুই বিপৰীত শক্তিৰ মাজত দ্বিতীয় বিশ্বযুদ্ধ সংঘটিত হৈছিল সেই শক্তি দুটাক একজিচ আৰু এলাইট বুলি কওঁ আমি শুদ্ধ উত্তৰ কি হ'ব অপশ্যন এ বিশ্বযুদ্ধ ছেকেণ্ডত হিটলাৰে হিটলাৰ আছিলে মুচুলী আছিল তাৰপিছত আৰু জাপান এই তিনিখনে এলাইট পাৱাৰৰ এগেইনষ্টত যুদ্ধ কৰিছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন এ নেক্সট থাৰ্টি টু কোন স্থানত শেহতীয়াকৈ এক গুৰুতৰ তৈলৰ ক্ষেত্ৰত দুৰ্ঘটনা সংঘটিত হৈছিল দুহেজাৰ বাইছৰে প্ৰশ্ন আছিল এতিয়া আৰু সং দুৰ্ঘটনা সংঘটিত ঘট হৈয়ে থাকে তৈল ক্ষেত্ৰত সেই তেতিয়া বাগজানৰ হৈছিলে বিজ চিলাৰৰ প্ৰকৃত নাম কি আছিল মই কৈছিলো চিলাৰায় নৰনাৰায় নৰনাৰায়ণ এওঁলোক এওঁলোক বহুতেই মহান এটা কেৰেক্টাৰ হয় তেওঁলোকৰ ওপৰত প্ৰশ্ন আহিয়ে থাকিব এতিয়া শিলাৰায় ইয়াৰ আগতে বা আহিছিলে মই হিষ্ট্ৰি ক্লাছত আপোনালোকক কৈছিলোঁ ইম্পৰ্টেণ্ট হয় শিলাৰায় আৰু হেৰি নৰনাৰায়ণ শুক্লধজ হয় ইয়াৰ উত্তৰটো বীজ শিলাৰায়ৰ প্ৰকৃত নাম হ'ল শুক্ল ধ্বজ নেক্স টুচু পূজা কোন জনগোষ্ঠীৰ এক গুৰুত্বপূৰ্ণ উৎসৱ টুচু পূজা আমি সকলোৱে জানো অসমৰ চাহ জনজাতিয়ে কৰে টুচু পূজা নিম্নলিখিত কোনটো স্থানত মুখা সজোৱা কাৰ্য প্ৰধান প্ৰাধান্যতাৰে চৰ্চা কৰা হয় মাজুলীত কৰা হয় এইটো বহুত বহুত দিনৰ পৰা চলি আছে মানে বহুত যুগৰ পৰা চলি আছে এইটো এইটো প্ৰথা নেক্সট পকী কোনগৰাকী ব্যক্তিৰ উপৰি পুৰুষৰ বাসভৱনৰ নাম শুদ্ধ উত্তৰ হ'ব জ্যোতিপ্ৰসাদ আগৰৱালা আৰু এইটো ক'ত আছে তেজপুৰত আছে নিম্নলিখিত সমূহৰ কোনটো শিৱসাগৰত অৱস্থিত শিৱসাগৰত অৱস্থিত হ'ল ৰংঘৰ শুদ্ধ উত্তৰ হ'ব ৰংঘৰ নেক্সট থাৰ্টি এইট ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত বৰাক নদীৰ উৎপত্তিস্থল অৱস্থিত বৰাক নদীৰ উৎপত্তিস্থল হ'ল মণিপুৰত নেক্সট হাইডাংগীত নিম্নলিখিত কোন সম্প্ৰদায়ৰ সৈতে জড়িত হাইডাংগীত হাইদাংগীত সোণোৱাল কছাৰীৰ সৈতে জড়িত হয় নেক্সট অসমৰ আষাৰিকান্দি নামৰ গাঁওখন কিহৰ বাবে বিখ্যাত সেইটো হৈছে তেৰাকটা মানে মাটিৰ বৰ্তন বনোৱা হয় তাতে মাটিৰে মাটিৰে যিবিলাক ডেক'ৰেটিভ কাম হয় মানে আপুনি ফ্লাৱাৰ পথ হ'ল বা যিকোনো সঁজুলি মাটিৰে মুঠৰ পৰা সকলোখিনি তাতে বনোৱা হয় তাৰ কাৰণে এই গাঁওখন বিখ্যাত হয় গতিকে আমাৰ জিকেৰ হিতান্তি হৈ গ'ল নেক্সট মেথেমেটিক্সৰখিনি আমি নেক্সট ক্লাছত ডিচকাছ কৰিম থেংক ইউ